কোন ভাই কাণ খুলি কওঁ মই এটা কথা, মহামাৰী কণাৰ প্ৰতি কিয় নাই তোৰ সজাগতা? ৰাস্তা ঘাটে ঘূৰি নিজকে ডন বুলি ভাবিছ, পুলিচৰ কোবত এতিয়া কিয় আয়ৈ মায়ৈ কৰিছ? নীলাজৰ কষ্টহত ধেমালি বুলি ভাবিছ, মানৱতা হেৰুৱাই একতা ভংগ কৰিছ, মহামাৰীৰ সতে কিয় লুকা ভাকু খেলিছ? তোৰ জীৱনৰ মূল্য নাই আনৰ নাই বুলি ভাবিছ? আমেৰিকা ইটালী সকলো এতিয়া নিৰুপায়, ট্ৰাকে ট্ৰাকে ডেড বডি শ্মশানলৈ গুচি যায়, পৰিত্ৰাণ বিচাৰি ডক্তৰ চাইণ্টিষ্ট নিৰুপায়। এতিয়া যদি বুজিব নোৱাৰো পিছলৈ কৰিবি হাই হাই। চৰকাৰখনে বন্ধ দিছে এবাৰতো শুনা ভাই, জীয়াই থাকিলে ফুৰিব পাৰিবা আপোনজনৰ সতে ভাই, জীৱনতকৈ ডাঙৰ বস্তু কিবা জানো আছে ভাই? তোমাৰ বাবে ময়ো মৰিম বুজিতো পোৱা ভাই। কেইটামান দিন তুমি ঘৰতে থকা না, মা দেউতাৰ সতে তুমি টাইম স্পেণ্ড কৰা না, ঘৰতো থাকে বহু কাম টুক টাককে কৰা না, কৰ্ণাৰ সতে পাৰিবা জানো কৰিবা তুমি চলনা? গছ গছনি কাটি আমি কিমান টকা ঘটিলো, সেই টকাৰে কাৰোবাক জানো বচাব পাৰিছো? প্ৰকৃতি ধ্বংস কৰি জনসংখ্যা বঢ়াইছো, নিজৰ হাতে নিজৰ ভৰিত কুঠাৰখন মাৰিছো। মানুহে যি মানুহৰ বাবে বিপদৰ সংগী, প্ৰকৃতিয়ে হাইছে যি আমিবোৰ আছো কান্দি, চৰাইবোৰে মুকলিত উৰিছে পজাত আমি বন্দী, আজি পজাত আমি বন্দী, নিজে কৰা ভুলত আজি নিজে আছো কান্দি। মই কোৱা কথাবোৰ শুনিছানে মন দি, তুমি শুনিছানে কান্দি, তুমি শুনিছানে মন দি? ক্ষুদ্ৰ ক্ষুদ্ৰ ভাইৰাছবোৰে পৃথিৱী কঁপাই তুলিছে, মানৱৰ সৃষ্টিক চেলেঞ্জ আজি কৰিছে, উন্নতি টেকনলজি সকলো আজি দহিছে, প্ৰকৃতিৰ কোবত আজি মানৱে ভাগি পৰিছে। টেকনলজি বাঢ়িছে, মানৱতা কমিছে, জনসংখ্যা বাঢ়িছে, মহামাৰীও নামিছে। টেকনলজি বাঢ়িছে, মানৱতা কমিছে, জনসংখ্যা বাঢ়িছে, মহামাৰীও নামিছে, লোভে পাপ পাপে মৃত্যু হবলৈ ধৰিছে, মানুহে আজি মানুহৰ বাবে শত্ৰু হৈ পৰিছে, প্ৰত্যেকটো দিনে আজি নিষ্ঠুৰ হব ধৰিছে, সজাগতাৰ নামত যেন কমেডিহে চলিছে, ৰাস্তা ঘাটে একাংশই ভেঙুচালি কৰিছে, কৰ্ণা বাইদেউক ইহঁতে যেন নিমন্ত্ৰণ দি ফুৰিছে। বুজিবলৈ ধৰোতেই দেৰি হব তহঁতৰ, অহংকাৰে আনিব চাবি অন্ধকাৰ জীৱনৰ, সময় আছে বুজিবলৈ চৰকাৰখনলৈ মন কৰ, ঘৰতে থাকি কৰ্ণাৰ সতে যুঁজিবলৈ ৰণ কৰ, তই যুঁজিবলৈ ৰণ কৰ, তই ঘূৰা ফুৰা বন কৰ, তই যুঁজিবলৈ ৰণ কৰ, প্লিজ ঘূৰা ফুৰা বন কৰ। যিসকলে ঘৰত থাকি দেশক দিছে সন্মান, সেইসকলক অন্তৰ পৰা যাচিছো এক প্ৰণাম, ঘৰত থাকি দেশ ভক্তিত দিছা তুমি প্ৰমাণ, আজি দিছা তুমি প্ৰমাণ। ডক্তৰ আজি ভগৱান স্বৰূপ, পুলিচক দিবা সন্মান, এওঁলোকৰ অভিনয় জানো পাবা তুমি পৰিত্ৰাণ, ৰিয়েল লাইফৰ ৰিয়েল হিৰো বচাব ধৰিছে জগতখন, এওঁলোকে কোৱা সকলো কথা মানি যোৱা এটি ক্ষণ, তুমি মানি যোৱা এটি ক্ষণ।